অ ঠিক আছে যাম এই ব ঐ কি হৈছে ইমান চিন্তাত আছা যে আরে গার্লফ্রেন্ডক লগ কৰিব যাবি অকমান তো রোমান্টিক হৈ থাক আরে ভাই কি কবি গার্লফ্রেন্ডে এতিয়ালৈকে ফোনে রিসিভ কৰা নাই বাৰে বাৰে কাটি দি আছে আরে চাচোন ভাল পাবনো কাৰ মন নাযায় কচোন তাই মোক অকমানো বুজিবলৈ চেষ্টা নকৰে তাই চাগে তোক অভিমান কৰি আছে অকমান সময় ৰ চাবি সব ঠিক হৈ যাব সময় তই জানো কেতিয়াবা দেখিছ যে আমি একেলগে এনেকৈ বহি কথা পাতি আছো তাইচোন মোক পছন্দই নকৰে তাক লেকে কেৱল দামী দামী গাড়ী টকা পইচা আৰু ভাল ভাল ৰেষ্টুৰেণ্টত খোৱালেহে তাই হেপি এনেকুৱা জানো ভাল পোৱা হয় তই জানো তাইৰ লগত সুখী হ'ব পাৰিছ সুখী সুখ থাকিলে সুখী হ'ব পাৰিবি আৰু এটা কথা মইতো তাইক নিজে ভাল পাওঁ বুলি কোৱা নাছিলো নহয় তাইহে মই তোমাক ভাল পাওঁ ধ্ৰুৱ আৰু তুমিও মোক ভাল পাবই লাগিব কিন্তু মৰম মই এইবোৰ ঠিক আছে তুমি যদি মোক ভাল নোপোৱা মই ইয়াতে আত্মহত্যা কৰিম কোৱা পাবানে মোক ভাল পাবানে এইবাৰ কি কৈছে মৰম কোৱা মোক ভাল পোৱা নে নোপোৱা কোৱা কোৱা ঠিক আছে পাওঁ বাৰু সেইবোৰ বাদ দিয়া দিয়া I love you ধ্ৰুৱ I love you এনেকৈ জানো প্ৰেম হয় তথাপিও তাইৰ সুখৰ বাবে যিমান পাৰো চেষ্টা কৰি আহিছো তাই যদি অকমানো বুজিবলৈ চেষ্টা কৰিলেহেঁতেন আচলতে কি জানা এটা সম্পৰ্ক অকলে ভাড়ে ৰাখিব নোৱাৰি আচলতে মোৰ বিদ্যাজনে জানে এটা সম্পৰ্ক কেনেকৈ তাল মিলাই আগবঢ়াই নিব লাগে আৰু সেইমতে ময়ো তাইক সহযোগ কৰিছো আৰু সৰু সৰু সুখবোৰ ভগাই ল'বলৈ চেষ্টা কৰিছো এই কথাখিনি যদি মৰমে বুজিলো হয় তেতিয়া ভালে আছিল নিহাৰ বাৰু ইমান টেনচন লৈ লাভ নাই ভাল হ'ব দে মই তোক যিমানখিনি পাৰো হেল্প কৰিম এতিয়া বল বাৰু কালি যে মন্দিৰত গৈছিলা ভগৱানৰ ওচৰত কি বিচাৰিছিলা আচলতে কি জানা ভগৱানৰ ওচৰত কি বিচাৰিছো সেইটো আনক ক'ব নাপায় নহ'লে হেনো মনৰ আশা পূৰণ নহয় হৈছে দিয়া তুমি কি বিচাৰিলা নাই মই একো বিচৰা নাই কিয় মন্দিৰলৈকে একো নিবিচাৰিলা যে মন্দিৰত গৈ কিবা বিচাৰিব লাগে বুলি ক'ৰবাত লিখা আছে নেকি এনে মনটো ভাল লাগে কাৰণে গৈছো মন্দিৰলৈ গৈহে তোমাৰ ভাল লাগে ন মোৰ ওচৰত থাকিলে ভাল নালাগে আজি তোমাক বহুত ধুনীয়া লাগিছে হ'ব ইমান ওচৰত থাকিলেহে ডাইলগ ওলাই নেকি তুমি কিয় এনেকুৱা কৰা ন মই এতিয়া তোমাৰ কুলাই বুকুচাই উঠি থাকিলেহে হ'ব কথাবোৰ কিয় এনেকৈ কোৱা প্লিজ ভালহে পাওঁ তোমাক তোমাৰ চাকৰ নহয় বুজিছা চোৱা তুমি আহিছিলা ভাল পাওঁ বুলি ক'বলৈ মইতো যোৱা নাছিলো ন আৰু এতিয়া তুমিয়ে এনেকৈ কৰিলে ভাল লাগি জানো হোৱাট ডু ইউ মিন মইহে তোমাক ভাল পাওঁ তুমি মোক ভাল নোপোৱা যোৱা না কিয় আছা মোৰ লগত চোৱা মই তোমাক ভাল পাওঁ কি প্ৰমাণ আছে প্ৰমাণ কি প্ৰমাণ দিব লাগে আৰু আজিলৈকে তুমি মোক কি দিছা মোৰ ফ্ৰেণ্ডবোৰক চোৱা মোক ইমান দামী দামী গিফ্ট দিয়ে আৰু তুমি মোৰ মৰমক টকাৰে জুকিবা আচ্ছা বাদ দিয়া নেক্সট উইকত মোৰ বাৰ্থডে এইবাৰ বাৰ্থডে তুমি মোক এটা ডায়মণ্ড ৰিং দিব লাগিব বুজানে ডায়মণ্ড ৰিং য়েছ আমাৰ প্যাৰ কি নিশান এনেকুৱাই নেকি প্ৰেম কথাবোৰ তেনেকুৱা নহয় মৰম তেনেহ'লে কেনেকুৱা আৰে মই ভাল পাওঁ তাক তাৰ ওপৰত মোৰ অধিকাৰ আছে অধিকাৰ ভাল পোৱাত কিহৰ অধিকাৰ মৰম ভাল পোৱা হৃদয়ৰ অনুভৱ ধ্ৰুৱ খুব ভাল ল'ৰা ধ্ৰুৱৰ প্ৰতি তোৰ আকৰ্ষক স্বভাৱৰ বাবে ভাল পোৱা সম্পৰ্কটো বেয়া হয় চা বিদ্যা এইবোৰ ডাইলগ মোক নিদিবি
মই ভাল পাওঁ তাক আৰু সি মোৰেই প্ৰাপ্তিয়ে প্ৰেমৰ সীমাবদ্ধতা নহয় অ কেতিয়াবা অপ্ৰাপ্তিও দি যায় প্ৰাপ্তিৰ মাদকতা অ' প্লিজ বিদ্যা তোৰ এই চৌকল ফিলচফিটোৰ লগতে ৰাখ মৰম মৰম তুমি যদি মোক 5 ষ্টাৰ হোটেলত নিবই নোৱাৰা তেনেহ'লে আমাৰ ভাল পোৱাৰ মতলব কি এইবাৰ বাৰ্থডেত মোক এইটো কেক লাগিবই নহ'লে ধ্ৰুৱ মোক কিন্তু স্কুটিখন এইবাৰ লাগিব মই দেউতাক কৈয়ে থৈছোঁ এইবাৰ ঘৰলৈ মই স্কুটি লৈ আহিম ধ্ৰুৱ মই অনলাইনত এটা ড্ৰেছ চাইছোঁ নহয় ইমান ধুনীয়া লাগিছে 10,000 টকা দাম জানা তুমি কিন্তু মোক দিবই লাগিব দেই নহ'লে কিন্তু মৰম মই তোমাৰ প্ৰেমৰ মূল্য দিব নোৱাৰিলোঁ আমাৰ প্ৰেমৰ প্ৰমাণ দিব পৰাকৈ তুমি বিচৰা বাৰ্থডে গিফ্ট মই দিব নোৱাৰিলোঁ মই মোৰ জীৱনটো দি মই তোমাক মুক্ত কৰিলোঁ মোৰ প্ৰেমৰ পৰা এতিয়াৰ পৰা তোমাৰ যি মন তুমি তাকে কৰিব পাৰিবা উপজা দিনৰ শুভেচ্ছা যাচিলোঁ মাথো তুমি সুখী হোৱা তোমাৰ মৰমৰ ধ্ৰুৱ হেল্ল' মৰম তই এটা কথা গম পাইছনে সেইবোৰ বাদ দে তই এটা কথা শুন তই যে কৈছিলি ধ্ৰুৱ বহুত ভাল ল'ৰা সি মোক বহুত ভাল পায় আজি বাৰ্থডে বুলি চব মিছা এইবোৰ নহয় অ মৰম ধ্ৰুৱই আত্মহত্যা কৰিছে কি ভুল কৰিলা মাজনী ভুল কৰিলা সৰু সৰু উপহাৰেৰে তুমি যি ভাল পোৱাৰ সংজ্ঞা বিচাৰিছিলা সেই ভাল পোৱাৰ সংজ্ঞাই তোমাক নিজকে শেষ কৰি পেলালে কি পাবা এনেবোৰ সম্পদক লৈ পেলাই যদি মনৰ মাজত হাজাৰ দুখেৰে আৱৰি থাকে বস্তুৰ তোলা চালনীয়ে ভাল পোৱাক যোগ নল'বা মাজনী ভাল পোৱাৰ যোগ নল'বা মই বহুত ডাঙৰ ভুল কৰিলোঁ দেউতা বহুত ডাঙৰ ভুল কৰিলোঁ ভুল কৰিলা মাজনী বহুত ডাঙৰ ভুল কৰিলা যি ভুলৰ শুধৰণি একো ৰাস্তাই নাই মই তোমাক আগতেই সকীয়াই দিছিলোঁ কিন্তু তুমি মোৰ কথা নুশুনিলা মোক ক্ষমা কৰি দিয়া দেউতা মোক ক্ষমা কৰি দিয়া মই তোমাৰ আগত শপত খাই গৈছোঁ মই আৰু কাৰো লগতে এনেকুৱা নকৰোঁ দেউতা কাৰো লগতে এনেকুৱা নকৰোঁ